এইপিনে আমি আমাৰ গাড়ী আহি গ'ল আৰু এইপিনে বৈশ্যদা গাড়ী এয়া বৈশ্যদা এইপিনে প্ৰাচুৰ্য ওলাইছে আৰু এইপিনে জুবিনক আকৌ ভিডিঅ'টো মই গমেই নাপাওঁ ক'ত যায় বনি যায় তাক সদায় চিক্ৰেট ৰাখোঁ মানে কোন জেগাত যাম সেইকাৰণে এতিয়াও কোৱাই নাই তাক ভেলঘাট বুলিয়ে ক'ম য'তে নিলেও এয়া গাড়ী এখন ব'লক ভিডিঅ'টো চাই থাকক আৰু ইমান গৰম আজি ৰ'দ কাপোৰ চাপোৰ লৈ লৈছোঁ য'তে পাওঁ গা চাও ধুম আৰু এইপিনে বাচন চাচন লৈ লৈছোঁ আৰু ইয়াতে কিবা কিবি বনাম আৰু তো দোস্ত স্বাগতম জনালো মোৰ অন্য এটা নতুন ভিডিঅ'লৈ জুবিনক লৈ পিনে গৈ আছোঁ এটা নতুন জেগাত আৰু এইটোৱে মন্দিৰ আমি যলৈকে যাওঁ ইয়াতে সেৱা কৰি ওলাই যাওঁ সদায় ইয়াত ডিফু একদম পুৰা বাইপাছ বনাই আছে আৰু বাইপাছৰ কিনাৰতে এয়া মাংস মোবাইলটো আৰু কিমান নপৰে তো এয়া মাংস জুবিনৰ কাৰণে ল'লোঁ তো আমি য'ত গৈ আছোঁ তাত মাংস ভাত বনাই কৰি খামতো আমি এখন সৰু লোকেল বজাৰত আহিছোঁ আৰু চানডে বজাৰ না এখন আৰু আমি মাছ মাংস খাবলৈ আলু পিঁয়াজ একো লোৱাই নাই তো অকণমান আলু পিঁয়াজ লৈ লওঁ আলু পিঁয়াজ লৈ ল'লোঁ আৰু চাওঁ কিবা কিবি পাওঁ নেকি তো বজাৰখন চাওক ইমান ধুনীয়া আজি দেওবাৰ বজাৰ চব পিনে একদম শুকান মাছৰ পৰা আদি কৰি যি বিচাৰে চব আপোনালোকে ইয়াত পাব এই বজাৰখন আৰু এইখন বজাৰ সন্ধিয়া একদম 7-8টালৈকে খোলা থাকে কিবা কিবি অলপ সৰু বজাৰ কৰি ল'লোঁ আৰু এতিয়া গৈ আছোঁ য'ত গৈ আছোঁ তাত আপোনালোকক দেখাই আছোঁ কেনেকুৱা জেগা এইপিনে চাওক মিঠাই জুবিনকো দেখাই আছোঁ বজাৰখনত দুটা বস্তুৱে নাই তাত বাহিৰে চব আছে 1 নম্বৰ কথা হ'ল গাড়ীত তেল গ'লে পেট্ৰল নাই 2 নম্বৰ কথা হ'ল আদা নহৰুৰ পেষ্ট নাই আদা নহৰুৰ পেষ্ট বিচাৰি আছোঁ আদা নহৰু শুনি থাকিব মন নাই আৰু মানে আৰু দোস্ত এইটো ৰাস্তাটো দেখিছে এইটো কোনো বাহিৰৰ ৰাস্তা নহয় আমাৰ কাৰ্বি আংলঙৰ বকলীয়া লাংহিন গুৱাহাটী যোৱা ৰাস্তা একদম গৈ থাকিলে গৈয়ে থাকিব মন যায় ইমান ধুনীয়া ৰাস্তা পালে আৰু আগত বল না আকৌ খোজ কৰাইছে মোক আগা লাগছি গলি বেয়া আগা লাগিছে এই তেল দিব তাক দোস্ত চেহেৰা দেখি গম পাইছে একদম এনেকুৱা জোৰ মানে 1 নম্বৰ 2 নম্বৰ যি আছে চব লাগি গ'ল ভগৱানে বচাইছে ওচৰত এটা পেট্ৰল পাম্প পালো বুলিহে কেনেকুৱা মানে আৰু এই পৃথিৱীত ময়ে এটা মানুহ আছো আৰু আৰামত এনেকুৱা লাগিছে আৰু তো আহি পালো ভেলঘাট জুবিনক লৈ কৰি আহিলো আৰু মোৰ সন্মুখত চবতকে ডাঙৰ ৱাটাৰফল আৰু লৈ যাওঁ একদম ওচৰলৈকে তাক এবাৰ পাচলিবিলাকে ইয়াতে গা ধুই আছে এইটো চাওক ইয়াতে গা ধুই আছে তো প্ৰথম এইখিনি দেখাই লৈছোঁ তাৰপিছত ওপৰলৈকে গৈ আছোঁ আপোনালোকক দেখাবলৈ ভেলঘাট ৱাটাৰফললৈকে তাৰমানে ময়ো বহুত দিন অহা নাই আৰু চাগে মোৰ ভিডিঅ'টো নাই আজি ফাৰ্ষ্ট টাইম মই ভিডিঅ' কৰিবলৈ ভেলঘাটলৈকে আহিলোঁ জুবিনক লৈ কৰি তো জুবিনকো দেখুওৱা হ'ল আৰু আপোনালোককো দেখাম ব'লক আৰু ইয়াত বহুত ধুনীয়াকৈ বনাই দিছে ওপৰলৈকে যাব পৰা তো এইটোৱেই চাওক নাজাৰা এবাৰ জুম কৰি দেখাই লওঁ আপোনালোকক এইটো চাওক কাৰ্বি আংলঙৰ সৌন্দৰ্য আপোনালোকক দেখাইছোঁ চাওক কেনেকুৱা জেগা আছে ইয়াত এতিয়া গৈ আছোঁ একদম ওপৰলৈকে যাম আমি ওপৰলৈকে যাওঁ ব'লক আগতে যাবলৈ ইমান ভয় লাগে আৰু আজিকালি ইমান ধুনীয়াকৈ বনাই দিছে চাওক ওপৰলৈকে উঠি গৈ আছোঁ একদম পূৰা হেলিপেড নিচিনা লাগে ওপৰত ইয়াৰ পৰা মানে ইমান ধুনীয়াকৈ চাব পৰাকৈ বনাই দিলে পূৰা পানী আহি গালৈকে পৰি আছে কুঁৱলীৰ নিচিনা এইটো চাওক 10 টকাৰ পৰা 17 কিলোমিটাৰ সোমাই আহিব লাগিব তো আহিলে এইটো ভেলঘাট পাব ভেলঘাটত এইটো এটা আছে কাৰ্বি আংলঙৰ চবতকৈ ফেমাছ ৱাটাৰফল ভেলঘাট আৰু এখাপ ওপৰলৈকে আহিছোঁ এতিয়া একদম শেষ ইমান ওপৰলৈকে আহিলোঁ চাওক আজিকালি কেনেকুৱা ধুনীয়া বনাই দিছে চাওক আগতেতো যাবলৈ ভয় লাগে আজিকালি চাওক একদম পূৰা ওপৰলৈকে ৰাস্তা বনাই দিছে তো আমি ইয়াতে আছোঁ এইপিনে দেখিছে প্ৰাচুৰ্য আৰু জুবিনে ভিডিঅ' কৰি আহি আছে আৰু তাৰ হাতত এইটো ড্ৰোন তো এতিয়া আমি ইয়াত ড্ৰোন চলাম এতিয়া তো এইবাৰ প্ৰথমবাৰৰ বাবে আপোনালোকে ভেলঘাটৰ এইটো ৱাটাৰফল আপোনালোকে ড্ৰোনৰ পৰা দেখা পাব তো ভেলঘাটৰ পৰা আপোনালোকক ড্ৰোন শ্বট এটা দেখালোঁ আৰু প্ৰথমবাৰ মই ড্ৰোন শ্বট চাই মানে আচৰিত হৈ গ'লোঁ ইমান ধুনীয়া এইটো ৱাটাৰফল তো আপোনালোকক দেখালোঁ কমেণ্ট কৰিব তলত আৰু এতিয়া গৈ আছোঁ তলত গা পা ধুম খানা বনাম তো চাওক ভেলঘাট আহোঁতে অলপমান বাইক ৰাইডাৰ পালোঁ আৰু তেখেতসকলৰ লগত অলপ কথা পাতোঁ ক'ৰ পৰা আহিছে ক'ত যাব কি কৰে তোমাৰ নামটো হিমাংশু ক'ৰ পৰা আহিছা বোলে তেজপুৰৰ পৰা কিমানজন আহিছা তোমালোকে 13খন বাইক আছে 15জন হ'ব 15জন আৰু ইয়াৰ পৰা ক'ত লৈ যাবা আকৌ ৰিটাৰ্ণ যাবা যদি ভাল জেগা পাওঁ অ'কে বাইক চাওক কেনেকুৱা বাইক আছে কি বাইক আছে তোমালোকৰ ইয়াত আছে, ইয়ামাহা আছে, CBR, হন্ডা আছে, তাৰপিছত কাৱাসাকি আছে। অ'কে, ৰয়েল এনফিল্ড
যে এয়া তেওঁলোকে বাইক লৈ আহিছে আমাৰ ৱাটাৰফল চাবলৈ আৰু এতিয়া আমি নদীৰ কিনাৰত খানা বনাম তো খানাও বনাম গাও ধুম খাম আপোনালোকক চব দেখাম তো এয়া চাওক পানী কি ধুনীয়া আৰু এইপিনে প্ৰাচুৰ্য কি লৈ আহি আছে আলু পিঁয়াজ ৰাইডাৰ দেখালোঁ ৰাইডাৰ দেখিছে তেওঁলোকে কেনেকৈ ৰাইড কৰি আহি আছে গাইজ কোৱা ইয়াতে বনাম কৰিম এতিয়া আৰু খাম গোটেইখিনিয়ে বহুত ধুনীয়া লাগিব তো জুবিন কেনেকুৱা লাগিলে আহি আজি আল্টিমেট চুপাৰ বাইক আমাৰ এয়া কুকাৰত চাওক মাংস চাংস বহাই দিলোঁ আৰু মোৰ মিনি ষ্টপত বনাম এতিয়া এইপিনে চাউল চাটনি কিবা কিবি আছে তো এইপিনে জুবিনে গা ধুই আছে আৰু এইপিনে প্ৰাচুৰ্য গা ধুই আছে আমাৰ বনোৱা কৰা হৈ গ'লে আমিও গা ধুম এইপিনে বৈশ্যদা আছে এইপিনে নয়ন আছে তো বনাই কৰি লওঁ আৰু এইফালে গা ধুই ধুই পানীৰ তলত একদম প্ৰাচুৰ্যই কি কৰিছে আণ্ডাৰ ৱাটাৰ মানে কিছুমান মোবাইলত দি শ্বৰ্ট লৈ আছে এইবিলাক চাওক আমাৰ চাওক এয়া মাংস চাংস বনোৱা হৈ গ'ল আৰু পুৰা ভক ভককে উতলি আছে মোৰ মিনি ষ্টভত আৰু এইপিনে নয়নে পুৰা টেষ্ট কৰি আছে জুবিনে চাওক একদম ৰিল বনাই আছে একদম ড্ৰোন দি উৰি আছে ড্ৰোন ওপৰত আপোনালোকে চাব পাৰে এইপিনে চবে গা ধুই আছে পিনে চব এনতেও গা ধুই আছে পিনে দেউতাহঁতে ভাত চাত বনাই আছে আৰু আপোনালোকক এটা বস্তু দেখুৱাইছোঁ এইটো চাওক কোন শুই আছে জুবিন ব্লগছ শুই আছে কেনেকৈ ৰিল বনাই চাওক আপুনি ড্ৰোনখন উৰাই থৈছে আকাশত আৰু এইপিনে ব্ৰিজত শুই শুই ৰিলছ বনাই আছে ভাত চাত হৈ গ'ল আমি বাঢ়িলোঁ কৰিলোঁ আৰু এতিয়া খাম আৰু এয়া প্ৰাচুৰ্যক প্ৰথম বাঢ়ি দিছোঁ প্ৰাচুৰ্য কি বহুত জ্বলা নেকি জ্বলাৰো গৰম কি জ্বলা লাগিছে কিহত জ্বলা পাইছা চাটনি জ্বলা সেইকাৰণে দিছোঁ মজা আৰু এইপিনে চাওক জুবিনে তাত খাই আছে পাথৰৰ ওপৰত আৰু এইপিনে বৈশ্যদা আমাৰ এইপিনে ইয়াত খাই আছে আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু জুবিন এইপিনে তো গোটেইকেইটা ৰেডি হৈছোঁ যাবলৈ এইপিনে বৈশ্যদা যাওঁ আৰু ন তো যাওঁ আৰু তো ভিডিঅ'টো চাই কেনেকুৱা পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু নেক্সট ভিডিঅ'টো আৰু ভাল ভাল ভিডিঅ'ৰ সৈতে আহি আছোঁ আজিলৈ বাই বাই চি ইউ টেক কেয়াৰ